নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আসাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, আহিছে নটিফিকেশ্যন ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটৰ পৰা। চ' কি কি পোষ্ট ওলাইছে বা কেনেধৰণে এপ্লাই কৰিব লাগিব বা চেলাৰি কিমান হ'ব বা লাজেট কিমান হ'ব, আমি সকলোখিনি ইয়াত আলোচনা কৰিম। চ' ভিডিঅ'টো সকলোখিনি নিশ্চয় চাই থাকিব আৰু ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব। চ' আৰম্ভ কৰিছোঁ। চ' প্ৰথম পোষ্ট হৈছে পাৱাৰ পাম্প অপাৰেটৰ। টোটেল পোষ্ট আছে দুটা, এটা আনৰিজাৰ্ভৰ কাৰণে, এটা অ' বি চি কেণ্ডিডেটৰ কাৰণে। আৰু কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু চাৰ্টিফিকেট থাকিব লাগিব আই টি আই। চাৰ্টিফিকেট থাকিব লাগিব আই টি আই ট্ৰেড অফ পাৱাৰ পাম্প অপাৰেটৰৰ আপোনাৰ চাৰ্টিফিকেট থাকিব লাগিব, তেওঁলোকেহে এপ্লাই কৰিব পাৰিব। আৰু চেলেৰি দিয়া হৈছে 14,000 পৰা 49,000 আৰু গ্ৰেড পে দিয়া হৈছে 5,000 টকা। আৰু দুই নম্বৰ পোষ্টটো আছে ড্ৰাইভাৰ, দুই নম্বৰ পোষ্টটো ড্ৰাইভাৰ। আৰু পোষ্ট আছে দুটা, এটা আছে আনৰিজাৰ্ভৰ কাৰণে আৰু এটা আছে অ' বি চি কাৰণে। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু লগতে লাগিব আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ এল এম ভি বা চি এ বি ভিৰ পৰা আপোনালোকৰ থাকিব লাগিব, যিসকল আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু চেলেৰি দিয়া হৈছে 14,000 পৰা 49,000 আৰু গ্ৰেড পে দিয়া হৈছে 5,000 টকা। আৰু তিনি নম্বৰ পোষ্টো আছে লাইটিং এচিষ্টেণ্ট, আৰু পোষ্ট আছে দুটা, এটা আনৰিজাৰ্ভৰ কাৰণে, এটা অ' বি চি কাৰণে। আৰু কোৱালিফিকেশ্যন ফিজ আছে এইচ এছ এল চি পাছ, অৰ্থাৎ আপুনি মেট্ৰিক পাছ কৰিব লাগিব। আৰু ইয়াত কোৱা হৈছে আপোনাৰ মিনিমাম 5 ইয়াৰ্ছ ৱৰ্ক এক্সপিৰিয়েঞ্চ বিচাৰিছে, ফিল্ম প্ৰডাকশ্যনৰ লগত জড়িত লাইট বয় হিচাপে আপোনাৰ কাম কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু ইয়াতে চেলেৰি দিয়া হৈছে 14,000 পৰা 49,000 টকালৈকে আৰু গ্ৰেড পে দিয়া হ'ব 5,600 টকা। ইয়াতে এইজ দিয়া হৈছে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত, আৰু যিটো আপাৰ এজ লিমিট আছে সেইটো ৰিলেক্সেবল 5 ইয়াৰ্ছ ইন কেছ অফ এছ টি এছ চি আৰু ক্ষেত্ৰত, আৰু 3 বছৰ আছে অ' বি চিৰ ক্ষেত্ৰত এজ পাৰ গভৰ্ণমেণ্ট ৰুল। আৰু এপ্লিকেশ্যন ফিজ দিয়া হৈছে নীল, এপ্লিকেশ্যন ফিজটো নীল। আৰু হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব লাগিব, এপ্লাই মোডটো হৈছে অফলাইন ফৰ্ম বা ইণ্টাৰনেট ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব। আপোনালোকে এপ্লিকেশ্যনৰ লগত দিব লাগিব চেল্ফ এটেষ্টেড ফটোকপি চাৰ্টিফিকেটছ, মাৰ্কছ, ভেলিড এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ইজ নেচেচেৰী, 2 কপিজ অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। চ' এইখিনি ডকুমেণ্ট আপোনালোকে দিব লাগিব। এই চাইজ দিয়া আছে এনভেলপত দিব লাগিব, যিটো হ'ব 28 cm x 13 cm এটা দিব লাগিব। লগতে 5 টকীয়া এটা পোষ্টেল ষ্টাম্প লগাব লাগিব। আপোনালোকে এপ্লাই কৰিব লাগিব অৰ্থাৎ লাষ্ট ডেটটো হৈছে 9 আগষ্ট 9 তাৰিখলৈকে। সকলো কেণ্ডিডেট এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সকলোখিনি প্ৰভাইড কৰিব লাগিব। এড্ৰেছটো দিয়া হৈছে ইয়াত ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট, চিলা, চাংচাৰী, গুৱাহাটী। আৰু এইটো হয়তো হ'ব চাগে ৱাক ইন ইণ্টাৰভিউ। আৰু আপোনালোকে যদি নটিফিকেশ্যনখন সম্পূৰ্ণ ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত আপোনালোকে ভিজিট কৰিব পাৰে।